গোটেইখিনি কথা এনেধরণে এবার পরিচালনা করার ব্যবস্থা করার কারণে আজি দিনটো আমি বহু উৎসাহে উদযাপন মুখ্যমন্ত্রী ডাঙরিয়াক মানে ধন্যবাদ আর কৃতজ্ঞতা জ্ঞাপন করে মোট বক্তব্য সামরিছ। ধন্যবাদ। যোৱা 10 বছৰে ভাৰত চৰকাৰৰ সহযোগত ৰাষ্ট্ৰীয় আয়ুষ মিছনে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ সৈতে 21 জুনৰ দিনটো আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস হিচাপে পালন কৰি আহিছে। আজি বিশ্ববাসীয়ে 10ম আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস পালন কৰিছে। এক ৰূপান্তৰমুখী অনুশীলন হিচাপে যোগাভ্যাসে আমাৰ মন আৰু শৰীৰৰ মাজত সমন্বয় তথা চিন্তা আৰু কৰ্মৰ মাজত ভাৰসাম্য স্থাপন কৰে। সংযম আৰু পূৰ্ণতাৰ ঐক্য সাধিনী শক্তিস্বৰূপ যোগে শৰীৰ মন আৰু আত্মাক একত্ৰিত কৰি আমাক সুস্বাস্থ্যৰ গৰাকী কৰে। মোদী ডাঙৰীয়াৰ সবল নেতৃত্বত যোগাভ্যাসক ভাৰতীয় সভ্যতাৰ শক্তি আৰু সামৰ্থ্যৰূপে বিশ্বৰ বুকুত সজোৰে তুলি ধৰা হৈছে। 5000 বছৰীয়া আমাৰ ভাৰতীয় সনাতন সভ্যতাৰ বহুতো স্বাস্থ্যসন্মত ইতিবাচক দিশ আছে। 2014 চনৰ 27 ছেপ্টেম্বৰত ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদত যোগৰ প্ৰয়োজনীয়তাৰ কথা তুলি ধৰিছিল। 2015 চনৰ আজি দিনটোতে প্ৰথমবাৰৰ বাবে বিশ্বজুৰি আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস পালন কৰা হৈছিল। আয়ুষ চিকিৎসা ব্যৱস্থাৰ দুটা অন্যতম গুৰুত্বপূৰ্ণ অংগ হৈছে আয়ুৰ্বেদ আৰু যোগা। আয়ুৰ্বেদ হৈছে এনে এক বিজ্ঞান যাৰ দৰ্শন আৰু মূল মন্ত্ৰ হ'ল সৰ্বে ভৱন্তু সুখিনঃ সৰ্বে শান্তু নিৰাময়ঃ, যাৰ অৰ্থ হৈছে সকলোৱে সুখী হওক, সকলো নিৰোগী হৈ থাকক। ফলত মানুহৰ জীৱন বহু দিনলৈ তেওঁলোক জীৱিত হৈ আছিলে, তেওঁলোক দীৰ্ঘায়ু হৈছিলে। ॐ सङ्गच्छध्वं संवदध्वं ये एकत्रुम इसी प्रकार दो बार दोहराया गया है। से का मनिया क्रिया में मोर बोलरी उखा केनी हम मन बोले वाले रही श्वास संधि से उखा लो श्वास छोड़ने में लगन को धन्य कर घुमाइए उखा केनी इजनी में को आमी को मुझे बड़ा শরীরের 3 সেকেন্ড কিলে বানিয়ে দিয়ে 1 2 3 ইয়াৰ পৰৱৰ্তী আসন হৈছে মকৰাসন। দোনো পেৰোকে বীচ মে লগভগ 1 সে 1.5 ফিট কি দূৰী। ইহিছে হাম আগলা অভ্যাস কৰেংগে ভুজংগাসন। ইয়াৰ পৰাই আমি পৰৱৰ্তী আসন কৰিম যাৰ নাম হৈছে ভুজংগাসন। এই আসনে মানসিক চাপৰ বাবে বৰ উপকাৰী, পেটৰ চৰ্বি আৰু কোষ্ঠকাঠিন্য কমোৱাত যথেষ্ট সহায় কৰে। 1 2 3 4 উশাহ এৰি আমি লাহে লাহে 2খন ভৰি তললৈ নমাই আনিম। এই অভ্যাসে নাকৰ নলী পৰিষ্কাৰ কৰি ৰখাত যথেষ্ট সহায় কৰে। এতিয়া 2টা আঙুলি আমি তললৈ পাছ কৰি লওঁ। আঙুলিয়ে দাহি নাচিকা বন্ধ কৰিছে। এতিয়া নাকৰ বহা আঙুলিয়ে পূৰ্ণাকৰ্ষিত বন্ধ কৰি লওঁ। ধীরে ধীরে শ্বাস অন্দর লিজিয়ে। এটিয়া উখা লম। ও সর্বে ভবন্তু সুখিনাঃ
কার্বন মোবাইলতে আমি জানাচ্ছি, ইয়াতে সেইজতে এটি ধরিয়ে আনবো। আরে সাইড করো, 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 আরে সাইড কর